আপোনালোকে GNM নাৰ্ছ পঢ়িব বিচাৰে নেকি? সম্পূৰ্ণ বিনামূলীয়াকৈ চৰকাৰী খৰচত চৰকাৰী মেডিকেল কলেজত আপোনালোকে যদি নাৰ্ছ পঢ়িব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈ চাই থাকক। মই ইয়াৰ আগত এটা ভিডিঅ' দিছিলোঁ কেনেধৰণে পঢ়িব পাৰিব, নটিচ ওলাইছিল, কেতিয়াৰ পৰা এপ্লাই হ'ব, গোটেইখিনি কথা কোৱা হৈছিল। আৰু আজি 10 তাৰিখৰ পৰা এপ্লাই প্ৰচেছ মুকলি কৰাৰ কথা আছিল। ইতিমধ্যে মুকলি হৈ গৈছে। এপ্লাই কেনেধৰণে কৰিব পাৰিব, অনলাইন যোগে আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকে যদি নাৰ্ছ পঢ়িব বিচাৰে তেতিয়াহ'লে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। আৰু এপ্লাইটো হৈছে আপোনালোকে GNM নাৰ্ছিং এণ্ট্ৰেন্স এক্সামৰ বাবে আপোনালোকে এণ্ট্ৰেন্স এক্সাম এটা দিব লাগিব। সেই এক্সামটোত পাছ কৰি কাউন্সেলিঙত চিট পালে আপোনালোকে বিনামূলীয়াকৈ চৰকাৰী মেডিকেল কলেজত নাৰ্ছিং পঢ়িবলৈ পাব। সেইবাবে আপোনালোকে এণ্ট্ৰেন্স দিব লাগিব আৰু এণ্ট্ৰেন্সৰ বাবে ফৰ্ম ফিল আপ আজিৰ পৰা আৰম্ভ হৈ গৈছে। আপোনালোকক এই ভিডিঅ'ৰ মাধ্যমেৰে আমি দেখাই দিম কেনেধৰণে আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব অনলাইন যোগে আৰু পে'মেণ্ট কেনেধৰণে কৰিব লাগিব। গোটেইখিনি প্ৰচেছ আজি আমাৰ ভিডিঅ'ৰ জৰিয়তে আমি দেখাই দিম। আপোনালোকে ভিডিঅ'টো মনোযোগে শেষলৈ চাই থাকিব আৰু সকলোকে লগৰ সকলোকে শ্বেয়াৰ কৰি দিব। যোনে যোনে নাৰ্ছিং পঢ়িম বুলি ভাবি আছে তেওঁলোকে যাতে এই ভিডিঅ'টো চাই পেলাই এপ্লাইটো কৰি ল'ব পাৰে। আজিৰ পৰা আৰম্ভ হৈছে, ঠিক আছে। আজিৰ পৰা আপোনালোকে এমাহ জুৰি ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। আপোনালোকে কোনোবা এদিন কৰি ল'লেই হ'ব। আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলোকে, যাতে সকলোৱে এই ভিডিঅ'টো চাই তেওঁলোকে নিজে ঘৰতে এপ্লাই কৰিব পাৰে, বেলেগত যাব যাতে নালাগে, ঠিক আছে। আপোনালোকে এই পেজটোলৈ আহিব লাগিব, শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি ৱেবছাইটটোত আহিব লাগিব। আপোনালোকৰ ইয়াৰ যিটো লিংক আছে সেই লিংকটো মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত চাব, তাতে পাই যাব, ঠিক আছে। তাত পাই যাব, তাত পোৱাৰ লগে লগে আপোনালোকে লিংকটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এই পেজটোলৈ গুচি আহিব। এই পেজটোলৈ অহাৰ লগে লগে ইয়াতে দেখা পাইছে আপোনালোকে এণ্ট্ৰেন্স এক্সামছ বুলি আছে। এই এণ্ট্ৰেন্স এক্সামছ নিউ বুলি আছে। আপোনালোকে ইয়াত চিম্পলি ক্লিক কৰি দিব। এনেধৰণে দেখা পাই থাকিব, কিন্তু তললৈ যেতিয়া স্ক্ৰল ডাউন কৰিব ইয়াত গোটেইখিনি আপোনালোকে দেখা পাব। ইয়াতে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম BSc নাৰ্ছিঙৰ এণ্ট্ৰেন্সৰ বাবে ইতিমধ্যে এপ্লাই প্ৰচেছ আৰম্ভ হৈ আছে। তাৰ ভিডিঅ' মই পাছত এটা দিম আপোনালোকক কেনেধৰণে এপ্লাই কৰিব পাৰে। এতিয়া মই GNM দিছোঁ। ইয়াত আছে 3 নম্বৰ অপশ্যন আছে ফৰ্ম ফৰ GNM এণ্ট্ৰেন্স এক্সামিনেশ্যন 2024। আপোনালোকে যিটো 3 নম্বৰ অপশ্যন আছে 3 নম্বৰ অপশ্যনটো চিম্পলি ক্লিক কৰি দিব। 3 নম্বৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেধৰণে আহি যাব। ইয়াতে এপ্লিকেশ্যন ফৰ্ম বুলি আহি গৈছে, আপোনালোকে লগ ইন ফৰ্ম বুলি আহিছে। যদি আপোনালোকে এপ্লিকেশ্যন ফৰ্মত গৈ ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে তেতিয়াহ'লে আপোনালোকে ইয়াতে লগ ইন কৰিলে হৈ যাব, ঠিক আছে। যদি আপোনালোকে প্ৰথম আহিছে, আজি প্ৰথম আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে, যিটো আজি মুকলি হৈছে, সকলো নিশ্চয় আজি প্ৰথম এপ্লাই কৰিবলৈকে আহিব। ইয়াতে প্ৰথম যিটো অপশ্যন আছে এই অপশ্যনটো আপোনালোকে চিম্পলি ক্লিক কৰি দিব। এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি দিব। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকৰ সন্মুখত অপেন হ'ব, ঠিক আছে। এনেধৰণে আহিব আপোনালোকৰ সন্মুখত। ইয়াতে ৰুল ৰেগুলেশ্যন আপোনালোকে কি কি কৰিব লাগিব এই গোটেইখিনি আপোনালোকে ইয়াত উল্লেখ কৰা আছে। আপোনালোকে এক্সামিনেশ্যন ফিজ কিমান হ'ব গোটেইখিনি তথ্য উল্লেখ কৰা আছে। আপোনালোকে সেইটো চাই ল'ব। ইয়াতে যদি আপোনালোকে কিবা প্ৰব্লেম পায় এই হেল্পলাইন নম্বৰটোত আপোনালোকে ফোন কৰিব পাৰিব। আপোনালোকে পে'মেণ্ট কৰিছে, পে'মেণ্টটো যদি আপোনাৰ পইচাটো কাটি গ'ল কিন্তু তাতে ছাকচেছফুল দেখুওৱা নাই, কিবা যদি প্ৰব্লেম হয়, এনি প্ৰব্লেম আপোনালোকৰ, ইয়াতে আপোনালোকে এই নাম্বাৰটোত কল কৰিব পাৰিব। এই কৰিবৰ বাবে আপোনালোকে সোমবাৰৰ পৰা শনিবাৰলৈকে আপোনালোকৰ যিটো 10টাৰ পৰা 6টাৰ ভিতৰত আপোনালোকে কৰিব লাগিব, ঠিক আছে। আপোনালোকে কল যেতিয়া কৰিব আপোনালোকে এটা কথা মনত ৰাখিব, 10টাৰ পৰা 6টাৰ ভিতৰত আপোনালোকে কৰিব লাগিব। 6টাৰ পাছত কৰিলেও নহ'ব, 10টা আগত কৰিলেও আপোনালোকক কিন্তু কলটো ৰেছপণ্ড নকৰিব। তাৰপিছত আপোনালোকে নেক্সট অপশ্যনটো দেখা পাইছে, নেক্সট অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। নেক্সট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত গোটেই ফৰ্মখন এনেধৰণে ওলাই যাব। আপোনালোকে এই ফৰ্মখন ফিল আপ কৰি ছাবমিট কৰিব লাগিব, ঠিক আছে। এই ফৰ্মখন কেনেধৰণে ফিল আপ কৰিব মই দেখাই আছোঁ কি কি আছে ইয়াত। ইয়াতে আপোনালোকে প্ৰথমতে আহি যাব আপোনালোকে ANM কৰিছে নেকি বা LSB কৰিছে নেকি, যদি কৰিছে ইয়েছ দিব, যদি নাই কৰা তেতিয়াহ'লে আপোনালোকে নো দিব। আপুনি যদি ANM আপোনালোকে আগতে নাৰ্ছিং পঢ়া নাই তেতিয়াহ'লে নো দিব, যদি পঢ়ি থৈছে তেতিয়াহ'লে ইয়েছ দিব, আপোনালোকৰ বাবে সুবিধা হ'ব। তাৰপিছত ইয়াতে আপোনালোকৰ যিখন হায়াৰ ছেকেণ্ডেৰী চাৰ্টিফিকেট আছে বা মাৰ্কশ্বিট আছে সেইখনৰ মতে ইয়াতে আপোনাৰ নিজৰ নামটো বহুৱাই দিব। তাৰপিছত ইয়াতে আপোনাৰ ফাদাৰ নেমটো বহাব, ইয়াতে মাদাৰ নেমটো বহাব। তাৰপিছত ইয়াতে মেল ফিমেল সকলোৱে এপ্লাই কৰিব পাৰে। ইয়াতে মেল হ'লে মেলত ক্লিক কৰিব, ফিমেল হ'লে ফিমেলত ক্লিক কৰিব। ডেট অফ বাৰ্থটো আপোনালোকে দি দিব। তাৰপিছত আপোনালোকে এজটো কিমান হৈছে এজটো আপোনালোকে ইয়াতে বহুৱাব লাগিব। তাৰপিছত আপোনালোকে যিটো কেটেগৰী আছে আপোনালোকে কি কাষ্টৰ হয়, ইয়াতে জেনেৰেল হ'লে জেনেৰেল দিব, OBC MOBC হ'লে 2 নম্বৰটোত, ST হ'লে 3 নম্বৰটোত, STP হ'লে 4 নম্বৰটোত, STH হ'লে আপোনালোকে 5 নম্বৰটোত ক্লিক কৰিব লাগিব। যদি আপোনালোকে TGL হয় তেতিয়াহ'লে ইয়েছ দিব, যদি নহয় নো দিব। যদি XTGL হয় তেতিয়াহ'লে ইয়েছ দিব, যদি নহয় নো দিব। তাৰপিছত যদি আপোনালোকে চহৰীয়া হয়, যদি চহৰীয়া চাৰ্টিফিকেট আছে তেতিয়াহ'লে ইয়েছ দিব। যদি আপোনালোকৰ চহৰীয়া চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকৰ সুবিধা হয় চিটটো পোৱাত, যদি আছে আপোনালোকে ইয়েছ দিব, যদি উলিয়াই ল'ব পাৰে চহৰীয়া চাৰ্টিফিকেটখন উলিয়াই ল'ব পাৰিব আপোনালোকে। তাৰপিছত নহ'লে আপোনালোকে নো দিব, ঠিক আছে। তাৰপিছত আৰু ফিজিকেলি হেণ্ডিকেপ যদি হয় তেতিয়াহ'লে আপোনালোকে ইয়েছ দিব, যদি নহয় নো দিব। তাৰপিছত আপোনালোকে নেশ্যনেলিটিটো ইণ্ডিয়াই হ'ব। তাৰপিছত আপোনালোকে ৰিলিজনটো হিন্দু নে আপোনালোকে ইছলাম নে খ্ৰীষ্টান নে আপোনালোকে যি হয় আপোনালোকে ইয়াতে আপোনালোকৰ নিজৰটো চুজ কৰি পেলাই ক্লিক কৰি দিব।
তাৰপিছত আপোনালোকে ইয়াতে আপোনালোকৰ যদি ফিজিক্যালি হ্যান্ডিক্যাপ হয় তেতিয়াহ'লে আপোনালোকৰ কি আপোনালোকে কিহত আপোনালোকে ফিজিক্যালি হ্যান্ডিক্যাপ সেইকেইটা ইয়াতে আপোনালোকে দিব লাগিব নহ'লে নাই এইটো আপোনালোকে দিব নালাগে যদি আপোনালোকে নহয় তাৰপিছত আপোনালোকে পাৰ্মানেন্ট ৰেসিডেন্টটো আপোনালোকে দিব লাগিব ইয়েস হলে ইয়েস দিব নহ'লে নো দিব আপোনালোকে যদি পাৰ্মানেন্ট ৰেসিডেন্ট হয় অসমৰ তেতিয়াহ'লে আপোনালোকে নিশ্চয় ইয়াতে ইয়েস দিব আৰু যদি নহয় নো দিব ঠিক আছে আপোনালোকে এনে ধৰণে গুটেখিনি ফিল আপ কৰিব লাগিব ইয়াতে আপোনালোকে এড্ৰেছখিনি দিব লাগিব ইয়াতে লোকেল এড্ৰেছ আপোনালোকৰ দিব লাগিব এড্ৰেছ নং 1 এড্ৰেছ নং 2 এড্ৰেছ নং 3 দিব তাৰপিছত চিটিখনৰ নাম লিখিব পিন কোডটো লিখিব আপোনালোকৰ তাৰপিছত ডিস্ট্ৰিক্টখন লিখিব ষ্টেটখন ইয়াতে সিলেক্ট কৰিব তাৰপিছত যদি আপোনালোকৰ লোকেল এড্ৰেছটো আৰু পাৰ্মানেন্ট এড্ৰেছ একেই হয় আপোনালোক বৰ্তমান এটা য'ত আছে বা আপোনাৰ পাৰ্মানেন্ট এড্ৰেছ যিটো আপোনাৰ গুটেখিনি যদি একেই হয় তেতিয়াহ'লে আপোনালোকে এই দেখিছে এজ এ এবভ এই ঘৰটোত ক্লিক কৰি দিব এই বাকিখিনি ফিল আপ কৰি লৈ ল'ব যদি নহয় তেতিয়াহ'লে ইয়াত ক্লিক নকৰিব তাৰপিছত ইয়াতে আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াতে টেলিফোন নাম্বাৰটো দিব লাগিব তাৰপিছত হোৱাটছআপ মোবাইল নম্বৰটো দিব লাগিব তাৰপিছত ইমেইল আইডিটো আপোনালোকে ইয়াত দিব লাগিব দিয়াৰ পিছত সেইখিনি আপোনালোকৰ হৈ যাব তাৰপিছত আপোনালোকে যিটো GNM এক্সামিনেশ্যন আছে যিটো এন্ট্ৰেন্স হ'ব আপোনালোকৰ সেই এন্ট্ৰেন্সটো আপোনালোকে ক'ত দিব বিচাৰে আপোনালোকে যে এন্ট্ৰেন্সটো ক'ত দিব বিচাৰে যদি গুৱাহাটীত বিচাৰে গুৱাহাটীত দিব পাৰে ডিব্ৰুগড়ত বিচাৰে ডিব্ৰুগড় আপোনালোকৰ নিয়াৰেষ্ট চেণ্টাৰ যি জায়গাত হ'ব সেই জায়গাতে আপোনালোকে সিলেক্ট কৰি ল'ব আপোনালোকৰ সুবিধা হ'ব যদি আপোনালোকে যোৰহাটৰ ওচৰ হয় তেতিয়া যোৰহাট সিলেক্ট কৰিব যদি আপোনালোকে নহয় বোলে শিলচৰৰ ওচৰ শিলচৰ তেতিয়া বৰপেটা যদি বৰপেটা তেজপুৰ ডিপু লখিমপুৰ কোকৰাঝাৰ আপোনালোকে এইকেইটা সিলেক্ট কৰিব পাৰিব ইয়াৰ ভিতৰত আপোনালোকে কোনোবা ঠাইত আপোনালোকৰ এক্সামটো দিলেই হৈ যাব ঠিক আছে সেইখিনি সেকেন্ডাৰী পাছ হ'ব লাগিব হাই সেকেন্ডাৰী পাছ আপোনালোকে সায়েন্সৰ পৰা কৰিছে নেকি PCB লৈ যদি সায়েন্সৰ পৰা কৰিছে তেতিয়াহ'লে প্ৰথম অপচনটোত ক্লিক কৰিব লাগিব ঠিক আছে তেতিয়া যদি আপোনালোকে আৰ্টছৰ পৰা কৰিছে তেতিয়াহ'লে আপোনালোকে সেকেন্ড অপচনটোত ক্লিক কৰিব লাগিব নহয় বোলে ভোকেশনাল ANM কৰা আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব গুটেখিনি আপোনালোকে তাৰপিছত আপোনালোকে যে ৰেজিষ্টাৰ ANM কৰা তেতিয়াহ'লে আপোনালোকে এইটো অপচনত ক্লিক কৰিব লাগিব আপোনালোকে যদি ANM ৰেজিষ্টাৰ কৰি দিছে তেতিয়াহ'লে ৰেজিষ্টাৰ যিটো নাম্বাৰ আছে সেই নাম্বাৰটো ইয়াত আপোনালোকে বহুৱাব লাগিব আপোনালোকে যিটো হয় সেইটো আপোনালোকে নিজে সিলেক্ট কৰি ল'ব ঠিক আছে তাৰপিছত এইখিনি কৰাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াতে হাই সেকেন্ডাৰী কিমানজনৰ পাছ কৰিছিলে পাছিং ইয়াৰটো আপোনালোকে ইয়াত দিব লাগিব ঠিক আছে আপোনালোকে পাছিং ইয়াৰটো ইয়াত ধুনীয়াকৈ দি দিব তাৰপিছত আপোনালোকে যিখন ইনষ্টিটিউটৰ পৰা পাছ কৰিছে হাই সেকেন্ডাৰী তাৰ নামটো দিব লাগিব তাৰপিছত আপোনালোকৰ যিখন বৰ্ডৰ পৰা আপোনালোকে পাছ কৰিছে আপোনালোকে বৰ্ডখনৰ নামটো ইয়াত দিব লাগিব ঠিক আছে আপোনালোকে সেইখিনি দিয়াৰ পিছত আপোনালোকৰ ফটো একপি ফটো ইয়াত আপলোড দিব লাগিব আপোনাৰ নিজৰ একপি ফটো আপলোড দিব তাৰপিছত ইয়াত এটা সিগনেচাৰ আপোনাৰ নিজৰ সিগনেচাৰটো এখন বগা কাগজত কৰি লৈ ফটো মাৰি ইয়াত আপলোড দিব লাগিব আপলোড আপোনালোকে ফটো একপি সাইজ কিমান বনাব লাগিব ইয়াত ধুনীয়াকৈ উল্লেখ কৰা আছে আপোনালোকে লেছ দেন 35 KB ভিতৰত হ'ব লাগিব আৰু আপোনালোকে পিক্সেল কিমান হ'ব লাগিব আপোনালোকে গোটেইখিনি ইয়াতে ধুনীয়াকৈ দিয়া আছে এইখিনি চাই ল'ব ফটো কপি সেইটো সাইজত মিলাই ললেহে ইয়াতে আপলোড ল'ব যদি আপোনালোকে এইটো সাইজত মিলাই নলয় কিন্তু ইয়াতে ফটো আপলোড নল'ব বা সিগনেচাৰটো আপলোড নল'ব ঠিক আছে ধুনীয়াকৈ দিব দিয়াৰ পিছত আপোনালোকে ইয়াতে পাছৱৰ্ডটা দিব লাগিব আপোনালোকৰ নিজে এটা পাছৱৰ্ড ইয়াত বনাব একেটা পাছৱৰ্ডকে এই ঘৰটোত বহুৱাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে সাবমিট অপচন আপোনালোকে সাবমিট অপচনটোত সিম্পলি ক্লিক কৰি দিব আপোনালোকৰ যিটো আপোনালোকৰ কোৱালিফিকেশ্যন আছে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে হাই সেকেন্ডাৰী কিহৰ পৰা পাছ কৰিছে আৰ্টছৰ পৰা নে সায়েন্সৰ পৰা সেইটো সিলেক্ট কৰাৰ পাছত আপোনালোকৰ সাবজেক্ট গিটাৰ আপোনালোকৰ নাম্বাৰটো দিবলৈ আহিব ঠিক আছে আপোনালোকে যদি সায়েন্স সিলেক্ট কৰে মই ইয়াত সায়েন্স সিলেক্ট কৰি দেখাই দিছোঁ আপোনালোকৰ সায়েন্স সিলেক্ট কৰিলে এনেকৈ আপোনালোকৰ ইংলিছ ফিজিক্স কেমেষ্ট্ৰি আৰু বায়'লজি এই চাৰিটা সাবজেক্ট আপোনালোকৰ আহি যাব আৰু সেইকেইটা আপোনালোকে কিমান নম্বৰ পাইছে ইয়াতে দিব লাগিব দিয়াৰ পিছত আপোনালোকৰ যিটো এগ্ৰিগেট মাৰ্ক আছে পাৰ্চেন্টেজ আছে সেই এগ্ৰিগেট পাৰ্চেন্টেজটো ইয়াত দিব লাগিব আপোনালোকে এই চাৰিটা সাবজেক্টৰ ভিতৰত এগ্ৰিগেট পাৰ্চেন্টেজ কিন্তু 40 ওপৰ হ'ব লাগিব 40 তলৰ নহ'ব বহুতে সুধি আছে ইংলিছত 40 হ'ব লাগিব নেকি নহয় ইংলিছত 40 নহয় গোটেইকেইটা সাবজেক্টৰ ভিতৰত আপোনালোকে 40% হ'ব লাগিব 40%ৰ তলত হ'লে আপোনালোকৰ নহ'ব ঠিক আছে আপোনালোকে ইংলিছত 40 নাপালেও হৈ যাব কিন্তু গোটেইকেইটা মিলাই আপোনালোকৰ 40% এগ্ৰিগেট পাৰ্চেন্টেজটো 40% হ'ব লাগিব গোটেইখিনি ফিল আপ কৰাৰ পিছত এটা সাবমিট অপচনটো ক্লিক কৰি দিব সাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনে ধৰণে দেখা পাব আপোনালোকে ইয়াতে দেখা পাইছে ওকে অপচনটো আপোনালোকে সিম্পলি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনে ধৰণে আহি যাব দেখা পাইছে আপোনালোকৰ সন্মুখত এনে ধৰণে আহি গ'ল আপোনালোকৰ যিখিনি ফিল আপ কৰিছিল সেইখিনি গোটেইখিনি শ্ব' কৰা নাই আপোনালোকৰ নামটো ডেট অফ বাৰ্থ আৰু আপোনালোকৰ ইয়াতে এপ্লিকেশ্যন নাম্বাৰটো শ্ব' কৰিব ঠিক আছে এপ্লিকেশ্যন নাম্বাৰটো শ্ব' কৰিব আৰু ইয়াতে দেখা পাইছে প্লিজ লগ ইন এণ্ড মেক পে'মেণ্ট আপোনালোকে এতিয়া লগ ইন কৰি পেলাই পে'মেণ্ট অপশ্যনলৈ গুচি যাব লাগিব আপোনালোকে এইখিনি কৰাৰ পাছতে পে'মেণ্ট অপশ্যনটোত আপোনালোকে গৈ পেলাই পে'মেণ্ট কৰি ল'ব লাগিব তেতিয়াহে আপোনালোকৰ সম্পূৰ্ণ প্ৰচেছ হৈ যাব এতিয়া আপোনালোকে ইয়াতে চিম্পলি ক্লিক কৰি দিব
ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেধৰণে আহি গৈছে দেখা পাইছে এনেধৰণে আহি গ'ল এপ্লিকেশ্যন ফৰ্ম আৰু লগইন ফৰ্ম আপোনালোকে ইয়াতে এতিয়া লগইন অপশ্যনটোত গৈ পেলাই লগইন কৰিব লাগিব আপোনালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ দিয়া আছিল সেই এপ্লিকেশ্যন নাম্বাৰটোৰ জৰিয়তে আপোনালোকে লগইন কৰিব পাৰিব কেনেধৰণে লগইন কৰিব পাৰিব আপোনালোকে দেখা পাব এতিয়া ইয়াতে আহি গ'ল দেখা পাইছে ইয়াতে ইউজাৰ নেম বা আপোনালোকৰ যিটো এপ্লিকেশ্যন নাম আছিল সেই এপ্লিকেশ্যন নাম্বাৰটো দি দিব দি পেলাই আপোনালোকে লগইন অপশ্যনটোত ক্লিক কৰি পেলাই লগইন কৰিব লাগিব ইয়াৰে আপোনালোকে ইউজাৰ নেমটো আপোনালোকে দিব পাৰে নতুবা আপোনালোকে এপ্লিকেশ্যন যিটো নাম্বাৰ পাইছিল মই দেখাইছিলোঁ সেই এপ্লিকেশ্যন নাম্বাৰটো দিব তাৰপিছত আপোনালোকৰ যিটো পাছৱৰ্ড আছে সেই পাছৱৰ্ডটো আপোনালোকে বহুৱাই দিব আপোনালোকে যিটো পাছৱৰ্ড বনাই ল'লে এনেধৰণে পাছৱৰ্ড বনাব লাগে আপোনালোকক মই দেখাইছিলোঁ সেই পাছৱৰ্ডটো ইয়াত বহুৱাই লগইন অপশ্যনটো চিম্পলি ক্লিক কৰি দিব লগইন অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেধৰণে আহি যাব ঠিক আছে এনেধৰণে আহি গ'লে আপোনালোকে ছাইডত দেখা পাব হোম অনলাইন পে'মেণ্ট এপ্লিকেশ্যন প্ৰিণ্ট লগ আউট ঠিক আছে আপোনালোকে যিটো অনলাইন পে'মেণ্ট আছে সেই অনলাইন পে'মেণ্ট অপশ্যনটোত গুচি যাব লাগিব এই অনলাইন পে'মেণ্ট অপশ্যনটোত আপোনালোকে গুচি যাব ইয়াতে গৈ পেলাই আপোনালোকে পে'মেণ্টটো কৰিব লাগিব পে'মেণ্টটো কৰাৰ পিছত আপোনালোকৰ ছাবমিট হ'ব ছাবমিট আপোনালোকৰ যিটো পে'মেণ্ট আছে সেই পে'মেণ্ট ৰিচিপ্টটো আপোনালোকে লগত ৰাখি থ'ব লাগিব ঠিক আছে পে'মেণ্ট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এইটো পেজলৈ গুচি আহিব ঠিক আছে এই পেজটোলৈ আহিব আৰু পেজটোলৈ আহি পেলাই ইয়াতে প্ৰথমতে ফিজ পে'মেণ্টটো আপোনালোকৰ যিটো এণ্ট্ৰেঞ্চ এক্সাম ফিজ আছে সেই ফিজটোৰ বাবে আপোনালোকে ইয়াতে নেমখিনি দিব লাগিব ঠিক আছে আপোনালোকৰ নিজৰ নামটো ইয়াত দিব লাগিব কেণ্ডিডেট নেম দেখা পাইছে বা ষ্টুডেণ্টগৰাকীৰ নাম তাৰপিছত ফাদাৰ নেম মাদাৰ নেম তাৰপিছত ডেট অফ বাৰ্থটো ইমেইল আইডিটো মোবাইল নংটো এপ্লিকেশ্যন নংটো আপোনালোকে প্ৰথমতে কৰি অহা এপ্লিকেশ্যন ফৰ্মখনৰ এপ্লিকেশ্যন নংটো দিব লাগিব যিটো এপ্লিকেশ্যন নঙে যদি আপুনি লগ ইন কৰিছে সেই এপ্লিকেশ্যন নাম্বাৰটো ইয়াত দিব লাগিব তাৰপৰা কোৰ্চটো নেম ইয়াত দিব লাগিব কেটেগৰী আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব ঠিক আছে কেটেগৰীটো চিলেক্ট কৰিব লাগিব তাৰপিছত চিলেক্ট কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত ইয়াতে ফিজটো নিজে নিজে শ্ব' হৈ যাব ইয়াতে দেখা পাইছে পে' অনলাইন আপোনালোকে পে' অনলাইন অপশ্যনটো ক্লিক কৰিব লাগিব ইয়াতে চাওক আপোনালোকে যেতিয়া কোৰ্চটো নেম আপোনালোকে চিলেক্ট কৰি দিলে আৰু যেতিয়া আপোনালোকে কেটেগৰীটো চিলেক্ট কৰি দিলে ইয়াতে আপোনালোকৰ ফিজটো নিজে নিজে শ্ব' হৈ গৈছে ঠিক আছে যিমান শ্ব' হয় সিমান আপোনালোকে পে' কৰিব লাগিব ইয়াতে অনলাইন পে' অপশ্যনটোত আপোনালোকে চিম্পলি ক্লিক কৰি দিব আপোনালোকে অনলাইন পে' অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এটা বেলেগ পেজ অ'পেন হৈ যাব ঠিক আছে এই পেজটো অ'পেন হৈ গ'ল দেখা পাইছে মই ধুনীয়াকৈ অনলাইন পে' অপশ্যনটোত ক্লিক কৰি দিলোঁ আৰু এনেধৰণে আপোনালোকৰ সন্মুখত শ্ব' হৈ যাব ইয়াতে যিটো মেক পে'মেণ্ট অপশ্যন আছে এই মেক পে'মেণ্ট অপশ্যনটো আপোনালোকে চিম্পলি ক্লিক কৰি দিব মেক পে'মেণ্ট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ পে'মেণ্টটো দিবলৈ আহি যাব এতিয়া কেনেধৰণে পে'মেণ্টটো দিব লাগিব ইয়াতে শ্ব' কৰিছে আপোনালোকে ইয়াতে ক্ৰেডিট কাৰ্ড জৰিয়তে দিব পাৰে ডেবিট কাৰ্ড জৰিয়তে দিব পাৰে আৰু নহ'লে আপোনালোকে নেট বেংকিঙৰ জৰিয়তে দিব পাৰে ঠিক আছে আপোনালোকৰ যদি ক্ৰেডিট কাৰ্ড নাই তেতিয়াহ'লে আপোনালোকৰ ডেবিট কাৰ্ড সকলোৱে আছে ATM কাৰ্ডটো আছে নিশ্চয় সকলোৱে এই ডেবিট কাৰ্ডত আপোনালোকে চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লৈ পেলাই আপোনালোকে ইয়াতে কাৰ্ড নাম্বাৰটো আপোনালোকে ইয়াতে বহুৱাব কাৰ্ডত যিটো আপোনালোকৰ নাম্বাৰ আছে ATMখনত আপোনালোকে নাম্বাৰটো বহুৱাব তাৰপৰা এক্সপায়াৰ ডেটটো আৰু ইয়াৰটো বহুৱাব তাৰপৰা কাৰ্ডটো বেক চাইডে যিকেইটা নম্বৰ আছে তিনিটা নম্বৰটো ইয়াত বহুৱাই দিব বহুৱাই আপোনালোকে ইয়াতে মেক পে'মেণ্ট অপশ্যনটোত ক্লিক কৰি দিব মেক পে'মেণ্ট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত পে'মেণ্ট ছাকচেছফুল হৈ যাব আপোনালোকৰ OTP এটা আহিব ATMটোৰ লগত যিটো মোবাইল নাম্বাৰ লিংক হৈ আছে তালৈ OTP যাব OTPটো ইয়াত বহুৱাৰ পাছতে আপোনালোকে কমপ্লিট হৈ যাব প্ৰচেছটো ঠিক আছে কমপ্লিট হোৱাৰ পাছত ছাকচেছফুল হৈ যাব তাৰপিছত আপোনালোকৰ সন্মুখত ৰিচিপ্ট এটা ওলাব সেই ৰিচিপ্টটো আপোনালোকে প্ৰিণ্ট কৰি ৰাখি দিব মই পে'মেণ্টটো আপোনালোকক কৰি দেখাব নোৱাৰোঁ কাৰণ মই এইটো আপোনালোকৰ বাবে এনেই ফিল আপ কৰি মই দেখাই দিছোঁ আপোনালোকক প্ৰচেছটো দেখাই দিছোঁ মোৰ নামটোকে দি ফিল আপ কৰিলা ঠিক আছে কিন্তু মই এইটো ফিল আপ কৰিব নোৱাৰোঁ মই পে'মেণ্টটো এনেই কৰি দিব নোৱাৰোঁ সেইবাবে আপোনালোকক এইকণলৈকে দেখাই দিলোঁ এইকণৰ পৰা আৰু এটা ষ্টেপ আছে সেই ষ্টেপটো হৈছে যে আপোনালোকে ৰিচিপ্টটো ডাউনলোড কৰিব লাগে মেক পে'মেণ্টটো কৰাৰ পিছত OTPটো বহুৱাব লাগে OTPটো বহুৱাই আপোনালোকে ছাবমিট কৰিব লাগে ছাবমিট কৰাৰ পাছতে আপোনালোকৰ পে'মেণ্ট ৰিচিপ্টটো ওলাই যাব সেই ৰিচিপ্টটো আপোনালোকে থৈ দিব লাগে আপোনালোকৰ লগত থৈ দিব পিন কৰি পেলাই বা আপোনালোকৰ হাততে থৈ দিব আৰু আপোনালোকৰ সম্পূৰ্ণ প্ৰচেছটো সেইখিনিতে সমাপ্ত হৈ যাব আৰু যেতিয়া আপোনালোকৰ এডমিট কাৰ্ড আহিব এডমিট কাৰ্ড অহাৰ দিনাখন আপোনালোকে এই পেজটোলৈ আহি পেলাই আপোনালোকে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ ৱেবছাইটটোতে আহি আপোনালোকে লগ ইন অপশ্যনটোত গৈ আপোনালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ আছে আৰু আপোনালোকৰ যিটো পাছৱৰ্ড আছে পাছৱৰ্ডটো দি লগ ইন কৰাৰ পাছতে আপোনালোকৰ সন্মুখত ফ্ৰণ্টত আপোনালোকৰ যিটো এডমিট কাৰ্ড আছে সেই এডমিট কাৰ্ডৰ ডাউনলোড অপশ্যনটো আহি যাব আপোনালোকে ডাউনলোড কৰি লৈ ল'ব পাৰিব এনেধৰণে কৰিব পাৰিব মই বাৰু কেনেধৰণে আপোনালোকে ডাউনলোড কৰিব লাগে তাৰ ভিডিঅ' দি দিম আজি ইমানেই আছিলে আপোনালোকক মই গোটেই প্ৰচেছটোৱে দেখাই দিলোঁ আপোনালোকে নিশ্চয় সকলোৱে ধৰিব পাৰিছে গোটেইখিনি কিবা যদি জানিব বিচাৰে তেতিয়াহ'লে মোৰ ইনষ্টাগ্ৰাম আইডিটো এই ভিডিঅ' ডেছক্ৰিপশ্যনত দি থোৱা আছে আপোনালোকে ইনষ্টাগ্ৰামত গৈ পেলাই এটা মেছেজ কৰি দিব মই আপোনালোক গোটেইখিনি কথা বুজাই দিম আজি ভিডিঅ'টো ইমান আছে যদি চাই ভাল পায় এটা লাইক কৰিব আৰু সকলোকে বন্ধু বান্ধৱ সকলোকে শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে কথাখিনি জানিব পাৰে আৰু যদি আমাৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ নাপাহৰিব